নমস্কাৰ নমস্কাৰ সকলোকে পুৰি আহিছোঁ জগন্নাথ মন্দিৰ দৰ্শন কৰিবলৈ গুড মৰ্ণিং আমি এতিয়া ৰাতিপুৱা আহিছোঁ সাগৰলৈ বুলি সাগৰতে অকণমান গা ধুই পেলাই মন্দিৰ যাব লাগে মন্দিৰ দৰ্শন কৰিবলৈ হ'লে প্ৰথমে সাগৰত অকণমান গা ধুই ফুৰি যাব লাগে আমি প্ৰথমবাৰ জনা নাছিলোঁ মিঠাতে গৈছিলোঁ কিন্তু তাৰপিছত এতিয়া আহিছোঁ এনেকৈ প্ৰথম সাগৰত গা ধুই আকৌ যাব লাগিব এইখন আমাৰ হোটেল গোলাপী আৰু এইফালে এইটো ৰাস্তাটো পাৰ হয় এইফালে সাগৰ খুব ধুনীয়া লাগে ইয়াত থাকি গোলাপী বালিবোৰ গৰম বালিঘৰ মন্দিৰলৈ বুলি সাজু হৈছোঁ মন্দিৰ দৰ্শনলৈ বুলি কিন্তু মন্দিৰৰ ভিতৰলৈ যিহেতু নিবলৈ নিদিয়ে মোবাইল গতিকে দেখুৱাব নোৱাৰিম আহি আছোঁ জগন্নাথ মন্দিৰ দৰ্শন কৰিবলৈ আৰু আহোঁতে বাটত এয়া চাওক অসমৰ মানুহ মানে ভাৰতৰ বিভিন্ন ঠাইৰ দৰ্শনাৰ্থীৰ লগতে অসমৰ পৰা বহু দৰ্শনাৰ্থী গৈ থাকে জগন্নাথ মন্দিৰ দৰ্শন কৰিবলৈ আমি প্ৰত্যেকবাৰে পাইছোঁ দৰ্শনাৰ্থী আৰু এয়া মন্দিৰৰ বাহিৰভাগ অকণমান আপোনালোকক দেখুৱাইছোঁ বাহিৰৰ পৰাই ইয়া মন্দিৰ দৰ্শন কৰি আহিলোঁ এতিয়া আকৌ হোটেললৈ আহিলোঁ হোটেললৈ আমাৰ হেৰি প্ৰসাদ পঠাই দিব ইয়াতে খাম প্ৰসাদ আহি গ'ল খাই ল'ম খাই ল'ম জয় জগন্নাথ এয়া মন্দিৰৰ প্ৰসাদ বা ভোগ আমালৈ পঠাই দিছে আমাৰ পুৰোহিতগৰাকীয়ে হোটেললৈকে আৰু এনেকৈ ধুনীয়াকৈ পেকিং কৰি দিয়া হয় আৰু মাটিৰ পাত্ৰতে ৰন্ধা হয় আৰু মাটিৰ পাত্ৰতে প্ৰসাদ বিলোৱা হয় দৈনিক প্ৰায় 25,000 ভক্তই জগন্নাথৰ ভোগ খাবলৈ পায় আৰু এনেকৈ মাটিৰ পাত্ৰতে এনেকৈ দিয়ে এনেকৈ ৰন্ধা হয় 7টা মাটিৰ পাত্ৰত এটাৰ ওপৰত এটা থৈ পেলাই ৰান্ধে আৰু আটাইতকৈ প্ৰথমতে সিজে একেবাৰে ওপৰৰ পাত্ৰটোৰ প্ৰসাদ 56টা ভোগ দিয়ে আৰু তাৰ মাজৰ পৰাই আমাক আমালৈ ইয়াত পঠাই দিছে কেইভাগ দিছে 1, 2, 3, 4, 5, 6, 7, 8 আৰু ইয়াত কেইছেজন মুঠতে 9 ভাগ দিছে প্ৰসাদ বা ভোগ আৰু সকলোখিনি বেলেগ বেলেগ এভাগ ভাত আছে আৰু এভাগ ভাত আছে সেইভাগ ভাত আৰু মাটিমাহ একেলগে কৰি বনায় আৰু বেলেগ বেলেগ আছে কোনোবা এভাগ মিঠা কোনোবা এভাগ মানে নিমখীয়া টেষ্ট কিন্তু আটাইতকৈ ডাঙৰ কথা কি জগন্নাথ মন্দিৰৰ ভোগত কেতিয়াও নিমখ ব্যৱহাৰ নকৰে আপুনি কোনো এবিধ ব্যঞ্জন খাই পেলাই আপুনি ক'ব নোৱাৰিব যে ইয়াত নিমখ নাই ইমান ধুনীয়াকৈ সোৱাদ হয় বা নিমখ থকা যেন লাগে এইটো এটা বৰ আচৰিত কথা নিমখ নিদিয়াকৈ নিমখ দিয়া যেন লাগে আৰু এয়া কলপাত তাৰ পৰাই দিছে কলপাততে আমি লৈ প্ৰসাদ এয়া খাবলৈ লৈছোঁ মানে ভোগ খাবলৈ লৈছোঁ এতিয়া এই মিঠা ভোগকণ খাম খুব ধুনীয়াকৈ খালোঁ প্ৰসাদ আৰু হেঁপাহ পলুৱাই খালোঁ অকণমান ওলাই গৈছিলোঁ বাহিৰৰ মাৰ্কেটখনলৈ আৰু আহি হোটেলৰ বাহিৰতে অকণমান বহি বাহিৰৰ ভিউটো অকণমান দেখুৱাওঁ বুলি ভাবিলোঁ আপোনালোকক বৰ ধুনীয়া লাগে আচলতে ইয়াত বহি থাকি ওচৰতে সাগৰখন সেইবাবে বেছি ভাল লাগে আৰু খুব ধুনীয়া বতাহ এটা মাৰি থাকে হোটেল নীলাদ্ৰীৰ বাহিৰত বহি আছোঁ আৰু এতিয়া সময় হৈছে ৰাতি 11টা বাজিছে আৰু ইমান ধুনীয়াকৈ বতাহ মাৰি আছে বহি থাকি ভাল লাগিছে বাহিৰত বাহিৰখন এইখন অকণমান আৰু এইফালে এইটো চুইমিং পুল এইফালে এইকেইটা ৰুম আমাৰ ৰুম ইয়াতে আছে বহি আছোঁ আজি দিনটো ৰাতিপুৱাৰ পৰা অকণ অকণ মুহূৰ্ত আপোনালোকক দেখুৱালোঁ সাগৰত স্নান কৰিলোঁ মন্দিৰ দৰ্শন কৰিবলৈ গ'লোঁ খালি মন্দিৰ দৰ্শনৰ ভিডিঅ'টো দেখুৱাব নোৱাৰিলোঁ কাৰণ তালৈ মোবাইল নিবলৈ নিদিয়ে যিহেতু
আৰু অকণ অকণ মুহূৰ্ত দেখুৱালোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব বুলি আশা কৰিলোঁ, আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।